নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আমি এতিয়া এইটো ভিডিঅ'ত তুলা ৰাশিৰ পৰা মীন ৰাশিলৈ সাপ্তাহিক ৰাশিফলসমূহ আলোচনা কৰিম 15 তাৰিখৰ পৰা 21 তাৰিখ 2022 আপোনালোকে যদি নিজৰ মানে জন্ম ৰাশি নাজানে তেতিয়াহ'লে আপোনালোকে নাম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলটো চাব পাৰিব, কিন্তু জন্ম ৰাশি যদি জানে সদায় জন্ম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলটো চোৱাটো আপোনালোকৰ বিশেষভাৱে মানে ভাল হয়। আৰু তুলা ৰাশিৰ জাতকসকলৰ বাবে চাওঁচোন আহক এই সপ্তাহত কি আছে। তুলা ৰাশিৰ জাতকসকলৰ বাবে আৰম্ভণিৰ দুটা দিন বৰ ভাল দেখা যোৱা নাই। আৰম্ভণিৰ দুটা দিনত কৰবাত কিবা মনোমালিন্য হোৱাৰ প্ৰেম সম্পৰ্কত হওক বা বৈবাহিক সম্পৰ্কত হওক কিবা মনোমালিন্য হোৱাৰ সম্ভাৱনা দেখা গৈছে। বিদ্যাৰ্থীসকলৰ বাবেও বৰ শুভ সময় দেখা যোৱা নাই। মনটো চঞ্চল হৈ থাকিব, পঢ়াত মন নবহিব বিদ্যাৰ্থীসকলৰ। আৰু বাকী নিৱেশ আদি কৰাৰ বাবে বা বিজনেছৰ কাৰণেও বৰ শুভপ্ৰদ দেখা যোৱা নাই। 17 আৰু 18 তাৰিখৰ দিনটো তুলা ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ দিন দেখা গৈছে। বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা হওক, প্ৰেম সম্পৰ্কৰ ফালৰ পৰা হওক, কিবা যদি কাম পেণ্ডিং ৰাখি থৈছিল, নতুন কাম কিবা যদি কৰিম বুলি ভাবি আছিল সেইটো কৰাৰ বাবে শুভ দিন। বিজনেছ লাইনত যদি আপোনালোকে কিবা কথা পাতিব খুজি আছিল, কাৰোবাৰ লগত কিবা যদি সন্ধি কৰিব বিচাৰিছিল তাৰ বাবে শুভ দিন। আৰু আপোনালোকে কৰবাত যদি যাত্ৰা কৰিম বুলি ভাবিছিল, নিজৰ পত্নীৰ লগত ল'ৰা ছোৱালীৰ লগত যদি কৰবাত ফুৰিবলৈ যাম বুলি ভাবিছিল তাৰ বাবে অত্যন্ত শুভ দিন দেখা গৈছে। 19, 20 আৰু 21 তাৰিখৰ দিনকেইটাত তুলা ৰাশিৰ জাতকসকলে দূৰত জাৰ্ণি কৰবাত নকৰাই ভাল হ'ব। পৰিবাৰ আদিৰ লগত ক'তো মানে ফুৰিবলৈ নোযোৱাই ভাল হ'ব। লগতে আপোনালোকৰ মানসিক টেনচন বনি থাকিব। কফজনিত ৰোগ, ঠাণ্ডা জাতীয় ৰোগৰ পৰা আপোনালোকৰ কিবা প্ৰব্লেম হ'ব পাৰে, মাথাৰ বিষ হ'ব পাৰে। আৰু আপোনালোকে সা সম্পত্তিৰ কথা কিবা যদি পাতিব লগা আছে ঘৰৰ মানুহৰ লগত, আপোনালোকে এইকেইটা দিনত আপোনালোকে আলোচনা নকৰিব। আপোনালোকে দূৰ যাত্ৰা নকৰিব, লগতে নিৱেশো নকৰিব। কিবা যদি হেভি নিৱেশ কৰিব আছে একেবাৰে সৰু সুৰা নিৱেশ আপোনালোকে তথাপি নিৱেশ নকৰাটো বেছি ভাল হ'ব। যদি বহুত জৰুৰী একদম সৰু সুৰা নিৱেশ আপোনালোকে কৰিব পাৰে। পইচা কাকো ধাৰো নিদিব, কাৰো পৰা ধাৰো নল'ব। আৰু পৰাপক্ষত কথা কমকৈ মানুহৰ লগত পাতাই আপোনালোকৰ কাৰণে শ্ৰেষ্ঠ হ'ব। গতিকে এইকেইটা দিন বৈবাহিক সম্পৰ্কৰ ফালৰ পৰাও লাষ্টৰ দিনকেইটা আৰু প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও বৰ শুভপ্ৰদ বুলি ক'ব নোৱাৰি। আৰু বিদ্যাৰ্থীসকলৰো মনটো চঞ্চল হৈ থাকিব, পঢ়া শুনাত বৰ এটা বেছি ৰুচি নাপাব। বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে। বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম 15 আৰু 16 তাৰিখৰ দিনটি অত্যন্ত শুভ। পঞ্চম স্থানত চন্দ্ৰমাই থাকিব। গতিকে এই দুটা দিনত তেওঁলোকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা, বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা বা বিদ্যা আদিৰ পৰা লাভ পাব। বিদ্যাৰ্থীসকলৰ পঢ়াত মন বহিব। নিজৰ যিটো দায়িত্ব কৰ্তব্যটো তেওঁলোকে অনুভৱ কৰিব পাৰিব। ব্যৱসায়ীসকলৰ বাবে শুভ দিন। কৰবাত যদি নিৱেশ কৰিম বুলি ভাবিছে নিৱেশ কৰিব পাৰে। কৰবাৰ পৰা যদি ধন লাভ হ'বলগীয়া আছিল ধন লাভৰ সম্ভাৱনা দেখা যায়। গতিকে অভাৰঅল বিদ্যাৰ্থীসকলৰ বাবে প্ৰেম সম্পৰ্কৰ বাবে, বৈবাহিক সম্পৰ্ক সকলো দিশৰ পৰা নিৱেশ আদি কৰাৰ বাবে এই দুটা দিন অত্যন্ত শুভ দেখা গৈছে। 17 আৰু 18 তাৰিখ নিৱেশ আদি কৰাৰ বাবে শুভ দেখা যোৱা নাই। কিবা মনোমালিন্য যদি হৈ আছিল তাক ঠিক কৰাৰ কাৰণেও এইটো শুভ দিন বুলি ক'ব নোৱাৰি। নিৱেশ আদিও ক'তো নকৰাই ভাল হ'ব। ব্যৱসায়িক ক্ষেত্ৰত আপোনালোকে কিবা যদি সন্ধি কৰিম বুলি ভাবিছে, কিবা যদি সাল সলনি কৰিম বুলি ভাবিছে, কিবা যদি ডিচিশ্যন ল'ম বুলি ভাবিছে আপোনালোকে নোলোৱাই ভাল হ'ব। আৰু বাকী দূৰ যাত্ৰা আপোনালোকে নকৰাই ভাল হ'ব। আৰু ঠাণ্ডা বস্তু পৰাপক্ষত আপোনালোকে সেৱন নকৰাটো বেছি ভাল হয়। 19, 20 আৰু 21 তাৰিখৰ দিনটো বৃশ্চিক ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ। আপোনালোকে যদি কিবা কাম কৰিম বুলি ভাবি আছিল, পেণ্ডিং হৈ আছিল, আপোনালোকে কৰিব পাৰে। নিৱেশ যদি কৰবাত ৰৈ আছিল নিৱেশ কৰিবলগীয়া, আপোনালোকে নিৱেশ কৰিব পাৰে। আপোনালোকে যদি পৰিবাৰৰ লগত কৰবাত ভ্ৰমণত যাম বুলি ভাবিছিল আপোনালোকে যাব পাৰে। দিনতীয়া ভ্ৰমণেই হওক লাগিলে। আপোনালোকে যদি কৰবাত মানে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা কৰবাত যদি প্ৰেমিক প্ৰেমিকা একেলগে ফুৰিব যাব খুজিছিল তাৰ বাবেও উত্তম সময়। কিবা যদি মনোমালিন্য হৈ আছিল সেইটো আপোনালোকে সলভ কৰাৰ কাৰণে কথা পতাৰ বাবে উত্তম সময়। আৰু পৰিবাৰজনৰ পৰিয়ালৰ বেলেগ ব্যক্তিৰ লগতো সময় কটোৱাৰ বাবে উত্তম সময়। নিৱেশ আদিও আপোনালোকে নিশ্চিন্ত হৈ কৰিব পাৰে। আৰু যদি কিবা বিশেষ ডাঙৰ কাম নহয়, সৰু সুৰা কাম যদি পেণ্ডিং হৈ আছিল তেতিয়াহ'লে আপোনালোকে সেই কাম এই দিনকেইটাৰ ভিতৰত কৰিব পাৰে। গতিকে বাকী 19, 20 আৰু 21 তাৰিখৰ দিনটো সকলো পক্ষতে শুভ বুলিয়ে ক'ব পাৰি। ধনু ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম ষ্টাৰ্টিং দুটা দিন বৰ অশুভ বুলিও ক'ব নোৱাৰি, শুভ বুলিও ক'ব নোৱাৰি, মধ্যম বুলি ক'ব লাগিব। কিন্তু মাতৃৰ অলপ স্বাস্থ্যৰ খ্যাল ৰখাটো দৰকাৰ হ'ব। কফজনিত ৰোগৰ পৰা অকণমান অসুবিধা পাব পাৰে। গতিকে আপোনালোকে ঠাণ্ডা বস্তু সেৱন নকৰিব।
17 আৰু 18 তাৰিখটো প্ৰেম সম্পৰ্কৰ ফালৰ পৰা ব্যৱসায়ৰ ফালৰ পৰা বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা আৰু বিদ্যাৰ্থীসকলৰ বাবে অত্যন্ত শুভ সময় কৰবাত যদি নিবেশ কৰিম বুলি ভাবিছে আপোনালোকে কৰিব পাৰে একো অসুবিধা নাই 19 20 আৰু 21 তাৰিখে আপোনালোকৰ বাবে বৰ দিন শুভ নহয় দূৰযাত্ৰা আপোনালোকে নকৰিব বিশেষ কথা মানে আপোনালোকে আলোচনা ডিসকাছত নোযোৱাই ভাল হ'ব মনোমালিন্য হোৱাৰ সম্ভাৱনা দেখা গৈছে আৰু আগতে হৈ থকা মনোমালিন্যটো আপোনালোকে মানে সলভ কৰিবলৈ আপোনালোকে চেষ্টা নকৰিব নিবেশ আপোনালোকে নকৰিব ব্যৱসায়িক দিশত আপোনালোকে কিবা নতুন ডিসিশন বা কিবা নতুন ইফাল একো আপোনালোকে এই দিনকেইটা নকৰাটোৱে বেছি ভাল হ'ব আৰু বৈবাহিক সম্পৰ্কৰ বাবেও এই সময়খিনি বৰ শুভ বুলি ক'ব নোৱাৰি গতিকে যিকোনো কথাত বেছি এগ্ৰেছিভ হোৱাটো বা যিকোনো কথাত বেছি দীঘলীয়া কৰাটো আপোনালোকৰ বাবে শুভ দেখা যোৱা নাই আৰু পৰাপক্ষত এই দিনকেইটাত বৰ পাৰিবাৰিক দিশত পাৰিবাৰিক পৰিবাৰক লৈ পেলাই যদি কৰবাত বিশেষ জায়গাত যাম বুলি ভাবিছে ফুৰিবলৈ আপোনালোকে নোযোৱাই ভাল হ'ব মকৰ ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাও কি আছে মকৰ ৰাশিৰ জাতকসকলৰ বাবে আৰম্ভণিৰ দুটা দিন শুভ দেখা গৈছে তেওঁলোকে অত্যন্ত পৰাক্ৰমেৰে মনৰ বলেৰে তেওঁলোকে কাম কৰিবলৈ চেষ্টা কৰিব কিন্তু কাম কৰিবলৈ যদিও বা চেষ্টা কৰিব ইমান বেছি আপোনালোকে ফল নাপাবও পাৰে হেতু এটা কথা লগতে আপোনালোকে নিবেশ আদি কৰাৰ বাবে বৰ শুভ বুলিও ক'ব নোৱাৰি অশুভ বুলিও ক'ব নোৱাৰি মধ্যম সময় বৰ যদি জৰুৰী নিবেশ আপোনালোকে কিবা কৰিব পাৰে বিদ্যাৰ্থীসকলৰ বাবে সময় অনুকূল বুলি ক'ব লাগিব তেওঁলোকে পঢ়াৰ যিটো মানসিকতা বা যিটো উদ্যম হেতু বিচাৰি পাব কাৰোবাৰ যদি এলাহ ভাৱ হৈ আছিল এইগিটা দিনত অকমান উৎসাহটো বাঢ়িব আৰু 17 আৰু 18 তাৰিখৰ দিনটো মধ্যম বুলি ক'ব লাগিব মাতৃৰ স্বাস্থ্যৰ অলপ খ্যাল ৰাখিব আপোনালোকে ঠাণ্ডা বস্তু পৰাপক্ষত সেৱন নকৰিব আৰু কাৰ্যক্ষেত্ৰত আপোনালোকে বিশেষ ইফাল সিফাল নকৰাই ভাল হ'ব প্ৰেম সম্পৰ্কৰ বাবে আৰু বিদ্যাৰ্থীসকলৰ বাবে এই দিনকেইটা অনুকূল দেখা যোৱা নাই 19 20 আৰু 21 তাৰিখৰ দিনকেইটাত আপোনালোকে কিবা যদি নিবেশ কৰিম বুলি ভাবিছে কৰিব পাৰে আপোনালোকে যদি কিবা সন্ধি কৰিম বুলি ভাবিছে ব্যৱসায়িক দৃষ্টিত যদি কিবা কাৰোবাৰ লগত কথা পাতিব লগা আছে আপোনালোকে পাতিব পাৰে যদি কিবা মনোমালিন্য হৈ আছিল প্ৰেম সম্পৰ্ক বা বৈবাহিক সম্পৰ্ক তাৰ বিষয়ে আপোনালোকে কথা পাতিব পাৰে ভালকৈ এগ্ৰেছিভ নোহোৱাকৈ লাহে লাহে একদম সাৱধানে আপোনালোকে কথাবিলাক পাতিব তেতিয়া সলভ হৈ যাব আপোনালোকৰ আৰু বাকি ফুৰিবলৈ কৰবাত যদি যাম বুলি ভাবিছে প্ৰেমিক প্ৰেমিকা যদি কৰবাত ফুৰাবলৈ লৈ যাম বুলি ভাবিছে আপোনালোকে যাব পাৰে আপোনালোকে প্ৰাকৃতিক সৌন্দৰ্য আপোনালোকে উপভোগ কৰিবলৈ কৰবাত যাব পাৰে আৰু বিদ্যাৰ্থীসকলে যদি কিবা যদি টেষ্ট আদি আছে এইখিনি অৱধিৰ ভিতৰত ভালকৈ যদি মন দি পঢ়ে আপোনালোকে ভাল ফল দেখিবলৈ পাব ইয়াৰ পিছত চাও আহকচোন কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে কি আছে কুম্ভ ৰাশিৰ জাতকসকলৰ বাবে 15 আৰু 16 তাৰিখৰ দিনটো ধনৰ ক্ষেত্ৰত অলপ মানে উখ চাপ হৈ থাকিব মানে বৰ বেছি শুভ বুলিও ক'ব নোৱাৰি বৰ অশুভ বুলিও ক'ব নোৱাৰি আৰু ধন সঞ্চয়ৰ ক্ষেত্ৰত অলপ প্ৰবলেম দেখা দিব পাৰে ঘৰৰ লগত যদি কিবা কুটুম্বৰ লগত আপোনালোকে যদি কিবা পৈতৃক সম্পত্তিক লৈ যদি ডিসকাস কৰিম বুলি ভাবিছিলে হা সম্পত্তিক লৈ যদি ডিসকাস কৰিম বুলি ভাবিছিলে আপোনালোকে এই দুটা দিনত আপোনালোকে কৰিব পাৰে কিন্তু মানসিক টেনচন হ'ব পাৰে সৰুৰা মানসিক টেনচন বনি থাকিব পাৰে এটো আপোনালোকে অলপ চাই লব আৰু 17 আৰু 18 তাৰিখৰ দিনটো বিদ্যাৰ্থীসকলৰ বাবে প্ৰেম সম্পৰ্কৰ কাৰণে আৰু যি সকলে নতুন কিবা কাম আৰম্ভ কৰিম বুলি ভাবিছে তেওঁলোকৰ বাবে অত্যন্ত শুভ সময় আপোনালোকে নিবেশ কৰিম বুলি ভাবিলেও সৰুৰা নিবেশ আপোনালোকে কৰিব পাৰিব 19 20 আৰু 21 তাৰিখৰ দিনকেইটা প্ৰেম সম্পৰ্কৰ কাৰণে বিদ্যাৰ্থীসকলৰ বাবে শুভ নহয় আৰু বৈবাহিক সম্পৰ্কৰ বাবেও বহুত বেছি শুভ বুলিও ক'ব নোৱাৰি অশুভ বুলি ক'ব নোৱাৰি মধ্যম বুলি ক'ব লাগিব বৈবাহিক সম্পৰ্কৰ কাৰণে আৰু লগতে ঠাণ্ডা বস্তু বেছিকৈ নেখাব টনসিল আদি হোৱাৰ বা কফ আদি হোৱাৰ সম্ভাৱনা দেখা গৈছে গতিকে অলপ সাৱধানে খানপান বিলাক ধ্যান ৰাখিব মাতৃৰ আপোনাৰ স্বাস্থ্য অলপ ক্ষতি হ'ব পাৰে হেতু আপোনালোকে চাব ভালকে অকমান কেয়াৰ ল'ব আৰু লগতে আপোনালোকে যদি কিবা বিশেষ যদি কিবা কাৰ্যক্ষেত্ৰত ইফাল সিফাল কৰিম বুলি ভাবিছে কিবা যদি ডিসিশন চেঞ্জ কৰিম বুলি ভাবিছে এইকেইটা দিনত নকৰিব আপোনালোকে নতুন ডিসিশন লোৱাই ভাল হ'ব আহকচোন চাও মীন ৰাশিৰ জাতকসকলৰ বাবে কি আছে এইকেইটা দিনত প্ৰথম দুটা দিন আৰম্ভণি দুটা দিন মীন ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ তেওঁলোকৰ যদি কিবা কৰি থকা কাম আছিল ইমান দিনে যদি পেন্ডিং হৈ আছে তেওঁলোকে কৰিব পাৰে ধন টকা পইচা ৰিলেটেড কিবা কাম যদি তেওঁলোকে পেন্ডিং কৰি থৈছিল সেইসমূহ তেওঁলোকে কৰিব পাৰে কৰবাত নিবেশ কৰিম বুলি যদি ভাবিছে তেওঁলোকে নিবেশও কৰিব পাৰে বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা দেখা গৈছে শুভ বৰ অশুভ দেখা যোৱা নাই
মধ্যম বুলি ক'ব লাগিব আৰু কৰবাত যদি ফুৰিবলৈ যাম বুলি ভাবিছে পৰিবাৰৰ লগত আপোনালোকে যাব পাৰে কৰবাত যদি যাত্ৰা ব্যৱসায়িক ক্ষেত্ৰতো যদি যাত্ৰা আছে আপোনালোকে যাত্ৰা কৰিব পাৰে যাত্ৰা আপোনালোকে সুফল পাব আৰু কিবা যদি আপোনালোকে নতুন কিবা ব্যৱসায় যদি আৰম্ভ কৰিম বুলি ভাবিছে তাৰ বিষয়ে যদি আপোনালোকে ডিসকাস কৰিম বুলি ভাবিছে তেতিয়া হলো আপোনালোকে এই দুটা দিনত ডিসকাস কৰিব পাৰে 17 আৰু 18 তাৰিখে কিবা হা সম্পদক লৈ যদি ঘৰুৱা ৰিলেটিভছৰ লগত কিবা কথা পাতিম বুলি ভাবিছিল তেতিয়া হলে আপোনালোকে কথা বতৰা পাতিব পাৰে কিন্তু দূৰ যাত্ৰা নকৰাই ভাল হ'ব কৰবাত বিশেষ ডাঙৰ নিবেশ আপোনালোকে নকৰিব আৰু নিজৰ পত্নীৰ লগত আপোনালোকে কথা পাতোতে সাৱধানে কথা পাতিব মনোমালিন্য হোৱাৰ সম্ভাৱনা দেখা গৈছে 19 20 আৰু 21 তাৰিখৰ দিনটো আপোনালোকে কিবা অলপ নতুন উদ্যম অনুভৱ কৰিব পাৰে নতুন কিবা চিন্তাধাৰা আপোনালোকৰ আহিব পাৰে কিন্তু চিন্তাধাৰাটো আপোনালোকে যেতিয়া কৰ্মক্ষেত্ৰত যেতিয়া প্ৰয়োগ কৰিব বা নিজে যেতিয়া এপ্লাই কৰিব তেতিয়াহে হেতু ফলীভূত হ'ব বেছিকে ভাবি থাকি বা সময় নষ্ট কৰিলে কিন্তু আপোনালোকৰ ফল দেখা নাযাব বিদ্যাৰ্থীসকলৰো অলপ নতুন উদ্যম দেখা যায় বিদ্যাৰ্থীসকলেও যদি প্ৰচেষ্টা কৰে নিজৰ কোৰ্সৰ কামখিনি যিমানখিনি আছে সেইখিনি তেওঁলোকে কমপ্লিট কৰিবলৈ সক্ষম হ'ব প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিন শুভ দেখা গৈছে প্ৰেমিক প্ৰেমিকাই নিজৰ মত প্ৰকাশৰ জৰিয়তে নিজৰ ৰিলেচনটো মধুৰ বনাই ৰাখিব পাৰিব আৰু কিবা মনোমালিন্য হলেও সোনকালে ভাল হোৱাৰ সম্ভাৱনা দেখা গৈছে একো তেনেকুৱা অসুবিধা নাই আৰু হেৰিৰ বৈবাহিক সম্পৰ্কৰ ফালৰ পৰাও লাষ্টৰ এই দিনকেইটা মীন ৰাশিৰ জাতকসকলৰ বাবে শুভ দেখা গৈছে গতিকে আজি আমি জানিলো প্ৰথম ভিডিওটো মেখৰ পৰা কন্যালৈ লাষ্টৰ ভিডিওটোত আমি তুলাৰ পৰা মীন ৰাশিলৈ সম্পূৰ্ণ আমি সপ্তাহটোৰ ৰাশিফল আমি জানিলো সাপ্তাহিক ৰাশিফল গতিকে ভিডিও বিলাক যদি ভাল লাগে আপোনালোকে চাই থাকিব মই ৰাশিফলৰ লগতে প্ৰত্যেক মাহে কি অন্নপ্ৰসন নামকৰণ চূড়াকৰণ এইবিলাকৰ বিবাহ আদিৰ মই মুহূৰ্তবিলাক আপোনালোকক দি থাকিম যাৰ যাৰ ৰাইজৰ দৰকাৰ আছে যাৰ যাৰ কৰিবলগীয়া আগন্তুক দিনত হৈ আছে তেওঁলোকৰ বাবে বহুত সহায় হ'ব বুলি মই আশা কৰিছো গতিকে ভিডিওটো ইমানতে সমাপ্ত কৰিছো ধন্যবাদ